অসমৰ বিহু সম্মিলন সমূহত হোৱা অপ্ৰীতিকৰ পৰিস্থিতিক লৈ যথেষ্ট উদ্বিগ্নতা ব্যক্ত কৰিছে সম্মিলনীত নিমাইচান ৰঙালী বিহু সম্মিলনে যি ধৰণে তাত বিভিন্ন ঠাইত এই ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে তাৰপিছত বিহু সম্মিলনসমূহত যি ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হৈছে যথেষ্ট উদ্বিগ্ন হৈ পৰিছে সম্মিলিত নিমাইচান ৰঙালী বিহু সম্মিলন নিমাইজানত সন্মিলিত হুঁচৰি দলৰ উদ্যোগত এই বিহু সন্মিলন ইয়াত অনুষ্ঠিত কৰা হৈছে আজিৰ পৰা বিভিন্ন ঠাইত যি ধৰণৰ বিশৃংখল পৰিস্থিতি হৈছে সেয়া যাতে নহয় তেওঁলোকে ব্যৱস্থা কৰিছে আৰু কিছু আহ্বান জনাব বিচাৰিছে উদযাপন সমিতিৰ সভাপতি আছে আজি দেখিবলৈ পাইছোঁ বিভিন্ন অঞ্চলত বিভিন্ন ঠাইত যিবিলাক উশৃংখলতাৰ সৃষ্টি হৈছে এইবিলাক আমাৰ বাবে আমি ভাবিছোঁ আমাৰ জাতিটোৰ বাবে অতি দুৰ্ভাগ্য আৰু বিশেষকৈ এইবিলাক হ'বলৈ পাইছে আমাৰ যুৱ সমাজে অধিক মাত্ৰাত এই পনীয়জাতীয় দ্ৰব্যবিলাক সেৱন কৰাৰ কাৰণে বিশেষকৈ নিচাজাতীয় এইবিলাক তেওঁলোকে সেৱন কৰি নিয়ন্ত্ৰণ কৰিব নোৱাৰাকৈ তেওঁলোকে সেৱন কৰাৰ কাৰণে আজি এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে উঠি অহা প্ৰজন্মবিলাকৰ যিবিলাক দুৰাত্ম তেওঁলোকে মদ্যপান কৰি পেলাই তেওঁলোকে যিবিলাক বোকা খেল বা তেওঁলোকে চকী ভঙা বা মাৰপিট কৰা এইবিলাক যিবিলাক দেখিছোঁ এইবিলাকৰ মূল কাৰণতে হৈছে তেওঁলোকে মদ্যপান কৰা আৰু আমি আজি আমি আমাৰ এই পুৰণি দল নিমাইজানত আজি আমি হুঁচৰি আজি বিহু সন্মিলন আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ আজি আমি ইয়াত আমাৰ যাতে তেনেধৰণৰ কোনো উচ্ছৃংখল পৰিস্থিতিৰ সৃষ্টি নহয় আমি আমাৰ প্ৰত্যেকজন আমি অভিভাৱক আৰু জ্যেষ্ঠসকলে আমি এইটো ক্ষেত্ৰত আমি চকু ৰাখিব লাগিব আৰু যাতে তেওঁলোকে এই মদ্যপান কৰি পেলাই আমাৰ এই অনুষ্ঠানটোত যাতে আহি পেলাই এনেকুৱা বিকৃত মানে মানসিকতাৰে ইয়াত যাতে উদ্মোদালি নকৰে তাৰ কাৰণে মই সতৰ্ক কৰি দিছোঁ আৰু এইধৰণে আমি দেখালোঁ আপোনালোকক কি ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শিৱসাগৰৰ পৰা ইফালে একেধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নাজিৰাটো সকলো আচলতে চিন্তিত কি হৈছে এইবোৰ বা কি হ'বলৈ আৰম্ভ হৈছে এক প্ৰতিবেদন আগবঢ়াম আমাৰ সতীৰ্থ নবুল কোঁৱৰৰ শিৱসাগৰ জিলাৰ নাজিৰাত দেখিবলৈ পোৱা গৈছে যে নাজিৰাত টাই আহোম ছাত্ৰ সন্থাই তেওঁলোকে বিহু ৰঙালী উৎসৱ আয়োজন কৰিছে আৰু তেওঁৰ উদ্যোক্তাসকল আছে আমি তেওঁলোকৰ পৰা জানিম আচলতে যি ৰাজ্যত যি হাৰত বৃদ্ধি পাইছে আচলতে উদ্ভণ্ডালি হৈছে বিভিন্ন বিহু অনুষ্ঠানসমূহত দেখা গৈছে যে বোকা নৃত্য কৰিছে কিছুমানে যোৱাকালি দেখা গৈছে যে জুইৰ মাজত নৃত্য কৰিছে আৰু তাকে লৈ তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব কি ক'ব যিহেতু আপোনালোকে আজিৰ পৰা আয়োজন কৰিছে ৰঙালী হয় নমস্কাৰ প্ৰথমতেই আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ আমি ৰঙালী বিহুৰ আন্তৰিক উলগ আৰু সেৱা নিবেদন কৰিছোঁ আপোনালোকে যিটো কথা উল্লেখ কৰিছে হয় আজি কিছু বছৰৰ পৰা এটা অপসংস্কৃতি যিটো বোকা সংস্কৃতি বোকা নৃত্য বুলি সাধাৰণতে ক'ব বিচাৰি যে এনেকুৱা অপসংস্কৃতি আমাৰ এই সংস্কৃতিৰ মাজত আহি পৰিছে এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ বিশেষকৈ আমি টাই আহোম ছাত্ৰ সন্থা নাজিৰা মহকুমা সৈতে যি বিহু আয়োজন কৰিছোঁ এই বিহুত আমি সেই অপসংস্কৃতি কেতিয়াও আমি গা কৰি উঠিবলৈ দিব নোৱাৰোঁ প্ৰশাসনক আমি এই ক্ষেত্ৰত কঠোৰ হ'বৰ কাৰণে আমি ইতিমধ্যে অনুৰোধ জনাইছোঁ কিছু কিছু ব্যক্তি কিছু কিছু যুৱক এই যুৱ উশৃংখল যুৱক আমাৰ এনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি কৰে তেখেতসকলক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আমাৰ বিহু সংস্কৃতিটোক কেতিয়াও আপোনালোকে বিকৃত কৰিবলৈ চেষ্টা নকৰিব আমাৰ বিহু সংস্কৃতিটো বিহু সংস্কৃতি হৈ থাকিবলৈ দিয়ক আচলতে জনাইছে যে সংস্কৃতিটো কেতিয়াও অপসংস্কৃতিলৈ ৰূপান্তৰিত কৰিব নালাগে আৰু এজন জ্যেষ্ঠ সাংবাদিক আছে আমি তেওঁৰ পৰা জানিম যিহেতু দেখা পোৱা গৈছে যে বিগত কেইদিনমান ধৰি বিহু অনুষ্ঠানসমূহত বিভিন্ন অপ্ৰীতিকৰ আচলতে পৰিস্থিতিৰ সৃষ্টি হৈছে তেওঁলোকে বোকাত নৃত্য কৰিছে জুইৰ মাজত নৃত্য কৰিছে কি ক'ব সেইটো সন্দৰ্ভত এইটো এটা অপসংস্কৃতি হৈছে আচলতে বোকা নৃত্য কেতিয়াও হ'ব নোৱাৰে এইটো আনন্দ কৰা এটা পৰিৱেশ এটা থাকে কিন্তু তেনেকৈ বোকা নৃত্যটো হ'ব নোৱাৰে যে আমাৰ নিজৰ গায়কজনক বা শিল্পীজনক ছাপোৰ্ট দিবৰ কাৰণে অন্য হেৰিও আছে ব্যৱস্থা গতিকে এইভাগে এইদৰে মানে এইবোৰ অপসংস্কৃতি কৰি পেলাই যে জুইৰ মাজত বা পানীৰ মাজত বা মানে বোকাত সেইটো কেতিয়াও নহয় আমি বোকা বিহু বুলি আমি এটা বিহু আছে বুলি আমি জানো মাজুলীৰ ফালে সেইটো বোকা বিহু আছে সেইটো বিহু তাতো তেনেকুৱা এটা পৰিৱেশ হোৱা নাই সেইটো ক্ষেত্ৰত আচলতে উশৃংখল যুৱক যুৱতীসকলে তেওঁলোকেও মানে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰে মাদক দ্ৰব্য ব্যৱহাৰ কৰি পেলাই তেওঁলোকে মানে উশৃংখল পৰিৱেশ এটা সৃষ্টি কৰে এনেকুৱাটো হ'ব নালাগে আচলতে